20 বছৰ জেলত থাকি গৈছিল এই হারামি বচেনে মোক আকৌ ভৰাই দিলে মই যি দেখিছো ইয়াতে গেলি পচি মৰিবগে লাগিব ইয়াৰ পৰা যদি মই কেনেবাকে ওলাব পাৰোঁ অকল বজেন বুলিয়েই নহয় বজেনৰ লগত আৰু চাৰিটা আছে নহয় তহঁতৰ গোটেইকেইটাৰে ডিঙি কাটি মই ফুটবল খেলিম ঐ কি মৰামৰি কথা পাতি আছ গৰক মাৰি ধৰিম চিনি পোৱা নাই বাপেৰক কাকো মৰা কথা পতা নাই ঘৰলৈ মনত পৰিছিলে ঘৰ কথাকে ভাবি আছিলো মই কলা বুলি ভাবিছ নেকি তই কি কৈ আছ মই নাই শুনা জলদি আৰু ৰুটি খাই পিনি কামত ধৰহি অ ছাৰ গৈছো এতিয়া শুকান ৰুটি এছটা খাই এবেলা বুলি কাম কৰিব লাগিব মানুহ মাৰি জেললৈ আহিব তেহেঁতৰ খকটো কি দেখিবা হে ভগৱান এইটো বজেনে ইয়াত কি কৰিছে আৰু সি আমাক নেদেখা ভাও ধৰি গুচি গল যে ইউ কিবা এটা কাণ্ড কৰি জেলত সোমাইছেহি আৰু আমি মাৰোঁ বুলি সি নেদেখা ভাও ধৰি গুচি গৈছে জগতদা ভোলাকটো জেলৰ পৰা ওলোৱাৰ পাছত বজাম কিন্তু বজেনক জেলতে বজাই পেলাম চাহ আনিবলৈ গৈছে আনি ল'বলৈ দে পিছফালৰ ৰুমটোলৈ চুচুৱাই লৈ গুচি যাম গজেন জেলৰ পৰা ওলাই গৈছিলিহে আকৌ সোমালিহি যে এবাৰ কি কৰিলি নে জেলত থাকি বৰ ভাল পাইছ 20 বছৰ থাকিও আমনি নালাগিলে নে মোৰ হাৰামী ককাইটো আৰু দুটামানে লগ লাগি মোক জেললৈ পঠিয়াই দিলে অকৰা সেইকেইটাক খতম কৰি সোমাবহি নোৱাৰিলি মাৰিম ইয়াৰ পৰা ওলাই লওঁ এবাৰ হাতৰ খজতি নামাৰো চিধা তেহেঁতৰ ডিঙি কাটিম পাহাৰে পাহাৰে বহগাই মই আছিলো আহ জলি নাকিনি তোহকে মই দেখিলো হাঁহিৰে ভুলালা মন মোৰ জানৈ হাঁহিৰে ভুলালা মন একদম গুলি বজাইছে কিন্তু মই পেপাৰটো লৈ আহিব লাগিছিলে আৰু ভাল লাগিলেহেঁতেন তই জানিবই লাগে আখৰা কৰিম বুলি লৈ আহিব লাগে তীখৰগুটি তয়ো ভাল পাইছ নেকি বিহুত নাচিব পাৰিবি নাই বা বজেনদাই পুৰা গম গমাই আছে ঢোলটো টানি আনিলে যেন পাইছো মাত তোমাৰ ধুনীয়া ওলাইছে এই ফুটুকন তোৰ ঢোলটো ফটা টিঙা হৈছে ধপ ধপে মাতে নতুনকে নি তনম তেনেকে বজাব পাৰিবি নেকি বজেনদাক দুপৰীয়া লৈ যাম বজেনদা এবাৰ চিধা চিধি কথা জাগত 50 টকা 60 টকা অৰিহণা দিব তাৰ ঘৰত দ্বিতীয় বছৰ ভুলতো নাগাওঁ এবাৰ পিছে হুঁচৰি কাৰ ঘৰৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছ এই ফুটুকন ভাইটি বা কনচেং ভাইটি ঘৰৰ পৰা আৰম্ভ কৰি দিম এই কনচেং আৰু ফনি তহঁতি বিহু কাপোৰ কিনিলি নি এই নাই কিনা আমাকে বজাব আহ যিটোক ঠিকছে দিম তহঁতৰ কাৰণে আমি জেলত থাকিব লগা হৈছে জগতদা ইয়াক একেবাৰে মাৰি পেলাব নেকি যদি কৰবাত কুটিবলৈ জেগা পাওঁ মাৰিয়ে পেলাম ঐ ৰ আমাক দেখি চিনি নোপোৱা ভাও ধৰিছ যে আৰু তই কি কৰি ইয়াত সোমালিহি তহঁতক মই চিনি নাপাওঁ আৰু মই যি কৰিয়ে সোমাওঁ তহঁতক কেলে জগতদা ইয়াৰ মাতটো বেলেগ দেখোন পুলিচৰ মাৰ খাই চেঞ্জ হৈ গ'ল চাগে আমি কোন চিনি পাবি ৰ জগতদা আহি যাওক ঐ তহঁতি বলিয়া হ'লি নেকি মই তহঁতক চিনি নাপাওঁ জানি নাপাওঁ মোৰ লগত এইবোৰ কেলে কৈছ চিনি নাপাওঁ তহঁতকেইটাৰ কাৰণে আমি জেলত থাকিব লগা হৈছে কি মোৰ কাৰণে মই সঁচাকৈ তহঁতক চিনি নাপাওঁ জগতদা ই এনেকে চিনি নাপায় ব'লক বজেনদা পুৰা খুন্দি আছে ঢোলটো টানিলে যেন পাইছো মাতটো বৰ ধুনীয়া ওলাইছে ভাল ওলাইছে নেকি মই ঘৰতে টানিছিলো হয় নেকি ভাল ওলাইছে দেখোন তেতিয়াহ'লে মোৰো টানি দিবচোন ঠিক আছে লৈ আহিবা বজেনদা তীখৰ ক'ত গ'ল ঐ এইটো মোৰ লগতে আহিছিলে দেখোন মই গম পালো ই চাগে পাকঘৰত বিস্কুটৰ টেমা বিচাৰি ফুৰিছেগে ভোলা এইটো লচোন নহ'লে তীখৰে গোটেই বিস্কুটবোৰ খাই শেষ কৰি পেলাবগে এ ল'ৰাকিটা এতিয়া হাম ঢোল বজায়গা আৰু আপুনি দেখোন বজাবই নেজানে ভিতৰলৈ ব'লা দেখাই আছো ভোলাদা শিকিলে নেকি ঢোল বজাবলে নাজানো নহয় বৈচোন চাওঁগে কি বজায় হাৰামী বিস্কুট খাবলৈ একদম ধুনীয়াকৈ পিয়া চিয়া পাৰি বহি লৈছ মই ঠিকেই ভাবিছিলো তই যে বিস্কুটৰ টেমা খালী কৰিবলৈ আহিছ বুলি তই কিন্তু কম বস্তু নহয় দেই আমি আগফালে গুচি গ'লো তই পিককে পাকঘৰত সোমাই দিলি দে তই নিদো বুলি ক'লে নহ'ব নহয় গোটেই টেমাটো তোক মই খতম কৰিবলৈ দিব নোৱাৰো নহয় 4খন বা 5খনহে দিম আকৌ দুপৰীয়া বিস্কুট খাবলৈ বিচাৰিবি নহয় মই সদায় 100 দি বিস্কুটৰ পেকেট আনি থাকিব নোৱাৰো তোক যদি আমি এই ৰুমটোৰ ভিতৰত মাৰি পেলাওঁ জেলাৰেও গম নাপাব তহঁতি পাগল হলি নেকি আৰু মই কেইবাৰ ক'ব লাগিব মই তহঁতক চিনি নাপাওঁ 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 আমাক জেলৰ ভিতৰত ভৰাই চিনি নাপাওঁ তহঁতিকেইটাই যদি আমাক জেললৈ নপঠিওৱাহেঁতেন আমি এতিয়া ঘৰত ভয় ওপৰত ভয় তুলি বহি থাকিলোহেঁতেন মই সঁচাকৈ কৈছো মই তহঁতক চিনি নাপাওঁ আৰু আমিকেইটাই জেলত ভৰালো বুলি যে ক'লি বাকীকেইটা কোন ভোলা ফুটুকন কনচেং ফনি আৰু বজেন কি আৰু বজেন বুলি ক'বলৈ আহিছো তয়ে দেখোন বজেন মই বজেন নহয় বজেনৰ ভাইক গজেন ভালেতিহে ইয়াৰ মাতটো অকণ বেলেগ।
মানুহ মাইবলে ঢোল বজোৱাই না দেখোন মুখে মাৰিছে এ মুখে বজোৱা লাগিলে ঢোলে বজোৱা মাত ওলালে হয় এ ভুলা মই ঢোলটো কে ফালিলি কত ফালিলি ফটাফট আমাৰ ঢোলিলো যে বজেন্দা মই মুখেৰে বজাই আছিলো পাগল বজেন্দা আপুনি একসাথ গমগমাই দিয়কচোন ভুলা তই বজেনৰ ভায়েক গজেন আমি যে আজিলৈকে গম নাপাওঁ ক'ত গম পাবি মই বিশ বছৰ জেলত আছিলোঁ আৰু এইখন জেলত মই ইমান দিন আছিলোঁ তহঁতক যে নাই দেখা আমি প্ৰথমে মিলন নগৰ জেলত আছিলোঁ তাত কৈদি বেছি হোৱাৰ কাৰণে ইয়ালৈ পঠিয়াই দিলে ইয়াত থকা আমাৰ এসপ্তাহমান হৈছে ভালেই হ'ল দে আমাৰ তিনিটাই দুশ্মন একেই তিনিটাই লগ লাগি তেহেঁতক খতম কৰিম মইতো তেহেঁতক মাৰিবলৈ ৰেডি হৈ আছোঁ কিন্তু ইয়াৰ পৰা ওলাব নোৱাৰোঁ নহয় আমি এইকেইদিনতে জেলৰ পৰা ওলাই যাম যাওঁ যদি ওলাবি কেনেকৈ মোৰ লগতে ঐ তহঁতৰ সেইডোখৰ কোৰ মাৰিবলৈকে ইমান টাইম লাগে নেকি জল্দি খতম কৰ বেলেগ কাম আছে অঁ ছাৰ যিমান পাৰোঁ কৰি আছোঁ জল্দি এইখিনি খতম কৰি আগফালৰ খৰিখিনি ফালি পেলাবি এ ছাৰ ৰাতিপুৱা শুকান ৰুটি এটা আৰু চাহপানী এখনহে খাইছোঁ ইমান কষ্ট নিদিব জেলত শুকান ৰুটি নাপায় কি পাবি জেলাৰ ছাৰেতো তহঁতক এক টাইম ভাত খুৱাই দিনটো কাম কৰাবলৈ কৈছে মই কিন্তু মানৱ দাৰ খাতিৰত তহঁতক দুই টাইম ভাত এক টাইম চাহ খুৱাইছোঁ অঁ ঠিক আছে ছাৰ যিমান পাৰোঁ কৰি থাকোঁ নহয় জল্দি শেষ কৰে এডোখৰ এই দম্বৰু জল্দি মাৰ এক টাইম ভাত কৰি দিবলৈ হ'লে মৰিব লাগিব ঐ এইটো কথা কাকো নকবি কিন্তু বেলেগে যদি কেনেবাকৈ গম পাবলৈ হয় চাই থাকিবি তোক কি কৰোঁ ময়ো যাম দেখোন বেলেগক আকৌ কেলৈ ক'ম ঐ তহঁতি যে তাত ঘূৰি ফুৰিছ ইমানখিনি কাম আছে তহঁতৰ বাপেৰে কৰিব নেকি ছাৰ গৈছোঁ ৰ'ব হাগিব লাগিছে হাগি লৈছোঁ ঐ তহঁত দুটাই দিনটোত কেইবাৰ নাহাগ জেলৰ গেলা খানা খাওঁতে হাগি তৰণি নাই ভাল খানা খাবলৈ হ'লে দেখোন লেটিঙৰ পৰাই নোলাবি তহঁতি দুটা ছাৰ মোৰো লাগিছে পটককৈ হাগি লৈছোঁ ৰ'ব ঐ তহঁতক দুই মিনিট সময় দিছোঁ দুই মিনিটৰ ভিতৰত খালী কৰি ল নহ'লে তহঁতৰ পকত হাঁচিনালত ঠিলা লগাই দিম অঁ হ'ব ছাৰ চলিব লওক তহঁতকেইটাক এক টাইমহে ভাত খুৱাব লাগিব নহ'লে হাগি হাগি টেংকি ফুল কৰি দিব ঐ মই আঁতৰি যোৱা দেখিছে তহঁতকেইটা ৰখি দিলি জল্দি কৰ ক'ত আছে যাবলৈ বাট ভগত দাঙি দে ফুটুকন ভাইটি এবাৰ বিহুত আমাৰ নাচনী কাক কাক ল'বা আমাৰ চোন পৰি লালুকী ল'ব হৈ যাব আৰু ভুলা লালুকে নাচিবনে আমাৰ লগত কালি নচা কথা কৈছিলো কি কৰে জানো বৰ যুজবচ কৰিলে নাচিব বজেনা মোৰ ঢোলটো লৈ আহোগে নেকি নহ'লে টানি দিয়ক পিছবেলা ৰিহাৰ্চেল কৰিব পাৰিম হয় নেকি লৈ আহাগে তেতিয়াহ'লে কনচেং বৈ বজেন্দা বজক মই পেপা বজাম কোনে পেপা মোৰ মুখখন পেপাতকে কম নেকি বাপৰে বাপ এইখন জেলত মই বিশ বছৰ থাকিলো ইমান পলাবলৈ চেষ্টা কৰিলো কিন্তু বাট এটা উলিয়াব নোৱাৰিলো তহঁতি এসপ্তাহ থাকিয়ে বাট উলিয়াই দিলি এতিয়া পলাও নে কি এতিয়া পলাব নোৱাৰ এই লেটিঙৰ গাটপেটি যদি যাওঁ একদম জেলৰ গেটৰ সন্মুখত লাবিগৈ আৰু তাত কিমান পুলিচ দেখিছ নাই এতিয়া পলাব নোৱাৰ বিহুকেইদিনত পলাব লাগিব পুলিচবোৰ তেতিয়া ছুটি লৈ যাবগৈ নহয় সেইটো সুযোগতে পলাব লাগিব তহঁতি কেনেকৈ গম পালি গেটৰ সন্মুখত লাগে বুলি আমি দুয়োটাই সোমাই চাই আহিলোগে ঐ তহঁতৰ পকৰত এতিয়া হাঁচিনেলত ঠিলা লগাব লাগিব নে ওলাবি গৈছো ছাৰ ঐ জল্দি গাট বন্ধ কৰ সেইটো সোমাই আহিব নহ'লে ৰাতিপুৱাই ৰুটি এটা খাই ৰখি থকা নাই চিধা হাগিছেগে ৰাতিপুৱাই ভাত খুৱাবলৈ হ'লে কি কৰিব এইকেইটাই গোটেইকেইটা হাগিবলৈ একেলগে সোমাই লৈছ লাজ নালাগে তহঁতৰ এ ছাৰ লেটিন এটাহে জোৰচে হাগিব লাগিলে সেইকাৰণে সোমাই দিলো এতিয়া মোৰ মুখলৈ চাই ৰখি আছো যে তহঁতৰ কামবোৰ বাপেৰে আহি কৰি দিবহি নেকি যা কাম কৰগে বৰ হাৰামী এইকেইটা অকল খাব আৰু হাগিব